So what's up guys and good morning from Jorhat. আমি আছোঁ এতিয়া যোৰহাট আসাম ৰাইফেলছৰ কেম্পত আৰু বাকী আজি ৰ'দ দিছে, কালি বহুত বৰষুণ দিলে। চ' পুতুককৈ মুখ হাত ধুওঁ আৰু ব্ৰেকফাষ্ট কৰোঁগৈ। বাকী ব্ৰেকফাষ্টত আমাৰ ওচৰত আছে পৰঠা, আলু চব্জি আৰু অমিতা। এতিয়া আমাৰ ব্ৰিফিং চলি আছে, চ' লেটছ চ' ওলাব লৈছোঁ এতিয়া যোৰহাটৰ পৰা। এতিয়া আমি যোৰহাটৰ ধুনীয়া টাউনখন এৰি পিনে গৈ আছোঁ ডিমাপুৰ যোৰহাট ষ্টেডিয়াম। বাকী এই ৰাইডটো অৰ্গেনাইজ কৰা হৈছে আসাম ৰাইফেলছ লেখাপানী ফালৰ পৰা, আৰু এই ৰাইডটোৰ মেইন মটিভ হ'ল কালচাৰেল ইউনিটি এণ্ড ৱুমেন এম্পাৱাৰমেণ্ট। আপোনালোকে দেখি পাব যে আমাৰ গ্ৰুপত এগৰাকী লেডি ৰাইডাৰো আছে যোনে হিমালয়ান চলাই আছে। চ' হেডছ অফ টু আৰ ফাৰ্ষ্ট অফ অল। এণ্ড যিহেতু আমি আসামৰ পৰা নাগালেণ্ডলৈ যাম, আমি বিভিন্ন ধৰণৰ কালচাৰ চাব পাৰিম, আৰু যিহেতু আসাম ৰাইফেলছৰ আমি কেম্পত থাকিম, আমি তেওঁলোকৰ ৰুলছ এণ্ড ৰেগুলেশ্যনছ, ডিচিপ্লিন সেইবোৰ চাব পাৰিম, আৰু বিভিন্ন ধৰণৰ চিনিক ভিউজো চাব পাৰিম লাগো ৰাস্তাত, নে কি কয়। এতিয়া আমি আহি পালোহি নুমলীগড়। ইয়াত আমাৰ দুজন ৰাইডাৰ জইন কৰিব আৰু তাৰপিছত আমি একেবাৰে ডিমাপুৰ ৰখিমগৈ। চ' এতিয়া আমি ইয়াত অলপ দেৰি ৰখি আছোঁ বিকজ আমাৰ যোনখন এম্বুলেঞ্চ হয় সেইখন আহি পোৱা নাই। ফাইনেলি আমাৰ গাড়ী আহি পালে আৰু আমি এতিয়া ওলাওঁ। এতিয়া কেইটা বাজিছে? 5:43। বাকী এতিয়া আমি আহি পালোহি আসাম ৰাইফেলছৰ ডিমাপুৰ কেম্পত, আৰু যিহেতু ৰেষ্ট্ৰিক্টেড এৰিয়া হয় আমি ভিডিঅ' নকৰোঁ। চ' এতিয়া খানা খাই আৰু একেবাৰে শুই দিম। কালি আমি যাম কহিমা। চ' ভিডিঅ'টো যদি ভাল পালে প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এণ্ড ডেটছ ইট। আদিয়াছ, আমি গৈছোঁ।